সমষ্টিৰ সীমা সলনি হোৱাৰ দৰে হাল সলনি ঘটিব বিজেপিতো। পুনৰ নিৰ্ধাৰণৰ লগে লগে ঘটিব বিজেপিত ৰদবদল। ৰাজ্যিক বিষয়ববীয়া বৈঠকত সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ আলোচনা। বৈঠকত স্থান পালে পৌৰসভাৰ অনাস্থাৰ প্ৰসংগও। সকলোকে এক কৰি আগবাঢ়িব বিচাৰিছে বিজেপিৰ নৱনিযুক্ত সাংগঠনিক সাধাৰণ সম্পাদক ৰবীন্দ্ৰ ৰাজুৱে। দায়িত্ব লৈ প্ৰথমখন বিষয়ববীয়া বৈঠকত ভাগ লোৱা ৰবীন্দ্ৰ ৰাজুৰ সন্মুখত সমষ্টি পুনৰ নিৰ্ধাৰণে ঘটাব পৰা সম্ভাৱ্য সাল সলনিৰ আভাস দিলে নেতৃত্বই। প্ৰকাশ পাবলগীয়া পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকাৰ পিছতেই বিজেপিৰ 39খন জিলা আৰু প্ৰায় 400 মণ্ডলত ঘটিব ৰদবদল। আমাৰ সংগঠনৰ ক্ষেত্ৰত এক সাংঘাতিক ধৰণৰ ডিলিমিটেশ্যন সংগঠনটো হ'ব, কাৰণ বহুত জিলাৰ পৰা আমাৰ পাৰ্ট কিছু ওলাই গৈছে বা বহুত বিধানসভাৰ পৰা ওলাই গৈছে। নতুন নামাকৰণ হ'ব, যেনেকুৱা তামোলপুৰ বিধানসভা সমষ্টি প্ৰস্তাৱিত ওদালগুৰি বা ভৈৰৱকুণ্ড লোকসভা সমষ্টিত অন্তৰ্ভুক্তি হ'ব। এইবিলাক গোটেই কথা চিন্তা চৰ্চা কৰি এইখন সভা ইয়াত অনুষ্ঠিত কৰা হৈছে। ওদালগুৰি যিটো লোকসভা সমষ্টি বা দৰং লোকসভা সমষ্টিত সোমাই যাব, ঠিক তেনেদৰে গোৰেশ্বৰ এটা নতুন বিধানসভা সমষ্টি। এই গোটেইবিলাক কথা তন্ন তন্নকৈ ইয়াক ষ্টাডি কৰি কিদৰে কৰিব পাৰি এই গোটেই চৰ্চা কৰা হ'ব। দায়িত্বৰ সাল সলনি নহয়, এৰিয়া এক্সক্লুশ্যন ইনক্লুশ্যন হ'ব। কেৱল ইমানেই নহয়, ৰাজ্যিক বিষয়ববীয়া বৈঠকত স্থান পালে বহুকেইখন পৌৰসভালৈ অহা অনাস্থাৰ প্ৰসংগও। খাম খেয়ালি অনাস্থা দূৰ কৰি আগবাঢ়িব বিচাৰিছে সংগঠন মন্ত্ৰী ৰবীন্দ্ৰ ৰাজু। একে সময়তে প্ৰস্তাৱিত কাজিৰঙা, নগাঁও, বৰপেটা লোকসভাৰ পিছত আন সমষ্টিসমূহতো লোকসভা প্ৰৱাসত গুৰুত্ব বিষয়ববীয়া বৈঠকৰ। ৰাজস্থানকে ধৰি আন ৰাজ্যসমূহৰ আগন্তুক বিধানসভা নিৰ্বাচনত অসমৰ বিধায়কক প্ৰৱাসৰ বাবে প্ৰেৰণক লৈও আলোচনাত মিলিত হ'ল বিজেপিৰ ৰাজ্যিক বিষয়ববীয়া। একে সময়তে এই বিষয়ববীয়া বৈঠকত স্থান পালে একাংশ জিলাত চলি থকা বিজেপিৰ সংঘাতৰ প্ৰসংগও। তামোলপুৰত অনুষ্ঠিত এই বিষয়ববীয়া বৈঠকৰ আটাইতকৈ গুৰুত্বপূৰ্ণ দিশটোৱেই আছিল সাংগঠনিক পুনৰ ৰচনা। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।